নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক স্পিয়াৰ মেচিন কেনেকৈ ৰিপেয়াৰিং কৰা হয় সেই বিষয়ে এটা ভিডিঅ' বনাম আৰু আপোনালোকে ভিডিঅ'টো মনোযোগ দি চাব। চাই ভাল লাগে তেতিয়াহ'লে চেনেলটো লাইক কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব নাই চাওক। এতিয়া পাৰ্টছবিলাক এতিয়া ফিটিং কৰিম, কেনেকুৱা ফিটিং কৰিম চাব আপোনালোকে। পিছত ইয়াত স্ক্ৰু আছে, স্ক্ৰুটো ভালদৰে টাইট দিব লাগিব যাতে বস্তুটো ওলাই নাহে, নহ'লে এইটো মানে পানীৰ প্ৰেছাৰত ওলাই আহিব পাৰে। এইটো এয়া বক্স ৰিংটো ফিটিং হৈ গ'ল। এতিয়া এইটো দেখিছে কেলেম, এইটো ফিটিং কৰা হ'ল। তাৰপিছত ৰেঞ্চেদি অলপ টাইট দিব লাগিব। এতিয়া চাওক কেলেমটো ফিটিং হৈ গ'ল। নাম হ'ল বেৰেল। পাইপ ৰেঞ্চেদি ভালদৰে টাইট দিব লাগিব। এইটো আমি চেঞ্জ কৰি এতিয়া নতুন এটা লগাম। ইয়াত নতুন পিষ্টন ৰিং লগা হৈছে, এইটো ভালদৰে বহাই ল'ব লাগিব। তাৰপিছত ওপৰত এটা ৱাছাৰ থাকে, ৱাছাৰটো দিব লাগিব। তাৰপিছত নাট এটা থাকে, নাটটো লগাই দিব লাগিব। টাইট দি অলপ ফুলাই দিব লাগিব বস্তুটো। তাৰপিছত চবফালে বহাই দিব লাগিব, অলপ মাৰি মাৰি দি ল'লে মানে সোমোৱাত সহজ হ'ব। পিষ্টনটো ভালদৰে অলপ কাটি ল'ম। হ'ল নাট বল্টুকেইটা সোমালে তলেদি সোমাব লাগিব। এয়া চাওক, এয়া লাগি গ'ল নাট বল্টু। ৱাছাৰ দিব লাগিব। তাৰপিছত দি ৰিং ৰেঞ্চ, তাৰপিছত 12-13 ৰিং হ'লে মানে হৈ যায়। যদি তলফালে টাইট দিওঁতে ঘূৰে তেতিয়াহ'লে ডাল ৰেঞ্চেদি ধৰি ল'লে হ'ল। তলপিন 2-3 বাৰ আপুনি এনেকৈ প্ৰেছ কৰি চাব পাৰে যে পাম্পটো হৈছে নে নাই। এইটো ডেলিভাৰী পাইপ হয়, এইটো ডেলিভাৰী পাইপটো লগাই দিব লাগিব। ইয়াতে আপুনি তলত কেলেমো লগাব পাৰে, বা যদি আপোনাৰ কেলেম নাথাকে তেতিয়াহ'লে ভালদৰে টিউবেদি বান্ধি দিলেও হ'ব। টিউব মানে যিটো ধৰক চাইকেলৰ টিউবটো আপুনি সৰু কৰি কাটি এইটো ভালদৰে টাইট কৰি বান্ধি দিব পাৰে আপুনি। যদি কেলেম বান্ধি দিলে আপোনাৰ কি হ'ব, তেতিয়া মানে গুৰি দি মানে ঔষধটো এই যিটো ডেলিভাৰী পাইপ আছে, ইয়াতে এটা চুইচ আছে, চুইচৰ লগত আমি এইটো লগাই দিলোঁ। এইটো লাগি গ'ল। 5 লিটাৰ পানী ঢালি ল'লোঁ। এতিয়া চাওক ডেলিভাৰী পাইপেদি কি ধুনীয়াকৈ পানী ওলাইছে। এতিয়া চাওক, এতিয়া আপুনি যিকোনো খেতিত আপুনি এনেদৰে দিব পাৰে। আপুনি আপোনাৰ চব্জি খেতি হওক, ধান খেতি হওক, যিকোনো খেতিত আপুনি ব্যৱহাৰ কৰিব পাৰে এইটো। এয়া চাওক, এতিয়া অলৰেডি হৈ গ'ল আমাৰ এতিয়া মেচিনটো। আপোনাৰো যদি এনেকুৱা কিবা হয় তেতিয়াহ'লে আপুনি এনেদৰে আপুনি চাই আপুনি কৰি ল'ব পাৰে, কোনো অসুবিধা নাই। ভিডিঅ'টো বনালোঁ আপোনালোকৰ কাৰণে। যদি ভাল লাগে চাই তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব